Welcome to HOQUE Educare YouTube channel. Ajir video solve korim mathematics class 6 lesson 9 page number 183 question number 3 4 aru 5 to ya page number 183 a2 page ot question number 3 pora start hoise question number 3 ase number 4 ase aru number 5 ase to ami eta eta ke solve korim प्रथमते सॉल्व करिम क्वेश्चन नंबर 3 तो एखिनिते करू एटा अनुरोध जनाब बिचारिसु जदि भिडियोटु ভাল লাগে প্লিজ লাইক এটা কৰি আমাক উৎসাহিত কৰিব লগতে পৰৱৰ্তী ভিডিঅ' সমূহ নিয়মিয়াকৈ পাবলৈ এই চেনেলটো সাবস্ক্ৰাইব কৰক তো আহক আৰম্ভ কৰিছো क्वेश्चन नंबर 3 তো ইয়া क्वेश्चन नंबर 3 क्वेश्चन नंबर 3 কি কৈছে এটা গ্ৰাফ দিয়া আছে গ্ৰাফটো আমাক বনাই দিছে তো আমি এই গ্ৰাফৰ পৰা ইনফৰমেশন লৈ প্লাই তলত 1 A B C তিনটা क्वेश्चंस আছে সেই क्वेश्चंसৰ आन्सर আমি কৰিব লাগে ঠিক আছে তো क्वेश्चनটো এবাৰ পঢ়ি লৈছো क्वेश्चनত কি কৈছে হরেন হ্যাজ এ বুক শপ দ্য ফলোইং বার গ্রাফ শোজ দ্য নাম্বার অফ বুকস সোল্ড মান্থলি ফর ফার্স্ট 4 মান্থস অফ দ্য ইয়ার তো হৰেনৰ কিতাপৰ দোকান আছে আৰু সেই কিতাপৰ দোকানৰ কিতাপ বিক্ৰীৰ 4 মাহৰ এটা ডেটাৰ গ্ৰাফ বনাই দিয়া আছে বাৰ গ্ৰাফ তো আমি কি কৰিব লাগে Observing the bar graph, prepare the chart and answer the following questions. So, this bar graph to amar ki kori bolage observe kori eta chart bana bolage. ठीक है से ये chart to बनवार पिसोत आमी eta काम करी बोलेगे. In which month has the most number of books sold? कौन कौन माहौत अटैच कोई बेसी किताब बिक्री हुई सिल. Number B. What is the total number of books sold in the month of April and March? And number C, what is the difference between the number of books sold in January and March? So, প্রথমতে আমি এটা চার্ট বানাবো লাগে নরমালি আমি যেতিয়া গ্ৰাফৰ ম্যাচ কৰো আমাক কি থাকে চার্ট দিয়া থাকে কিন্তু ইয়াতে অকল গ্রাফটো দিয়া আছে চার্টটো দিয়া নাই সেই চার্টটো আমি বনাই লম একেবারে সহজ নিশ্চয় আপোনালোকে ইতিমধ্যে চার্টবোর্ড দেখিছে तो এইটো হল আমার চার্ট আপোনালোকে স্কেল দি ভালদৰে ড্ৰ কৰিব মোৰটো আৰু গমে পাইছে গ্ৰাফিক্স বোৰ্ডত পসিবল নহয় তথাপি চেষ্টা কৰিছো তো মান্থ আছে আমাৰ 4টা আৰু বুক সেল আছে প্ৰথমতে আমি লিখিম মান্থ ওপৰত লিখিম মান্থ तो याते होबो मान्थ और याते होबो बुक सोल्ड इटु चार्ट टू आमी बनाम तो मान्थ की आसे मान्थ आसे जानुआरी फेब्रुआरी मार्च एप्रिल तो याते होबो जानुआरी फेब्रुआरी मार्च एप्रिल तो इतिया जिखिनि डेटा আছে চার্ট টু বনাব গলে আমি ইয়াৰ পৰা উলিয়াব যে জানুৱাৰী মাহত কিমান বুক সেল হৈছিল এইটো 80 লৈকে আহি পাইছে জানুৱাৰী গতিকে আমি জানুৱাৰীৰ যেটো বুক সেলৰ হিসাব এইটো হল 80 বুকস ঠিক আছে নেক্সট ফেব্ৰুয়াৰিত কিমান হইছে ফেব্ৰুয়াৰিত হইছে আমাৰ এইটু 120 লগত এইটু এইটুৰ পজিশনত আহি পাইছে 120 ফেব্ৰুয়াৰি 120 বুক সেল হইছে ফেব্ৰুয়াৰি মাৰ্চত কিমান হইছে মাৰ্চ সালে আমি বুজি পাও এইটু কোনটোৰ লগত ম্যাচ হৈ আছে এইটু কোনটো পয়েন্টৰ লগত 60 তো মাৰ্চত 60 আৰু এপ্ৰিলত চাওক এপ্ৰিল এইটো জানুৱাৰী আৰু এপ্ৰিল সেম দেখা গৈছে চাই লও ভালদৰে সেম জেনে লাগিছে এইটোই হ'ব 80 এপ্ৰিল 80 তো এতিয়া আমি এই প্ৰশ্নৰ উত্তৰ কেটে দিব লাগে আমি প্ৰথম উত্তৰটো দিলো অবজাৰ্ভিং দা bar graph prepare a chart চাৰ্টটো আমি বনালো ইয়াৰ পৰা এইটো চাৰ্ট বনালো এতিয়া আমি প্রশ্নের উত্তৰ কৰিব লাগে এ নাম্বাৰৰ অ্যানসার এ নাম্বারত কি কৈছে ইন হুইচ মান্থ হ্যাজ দা মোস্ট নাম্বার অফ বুক সোল্ড কোন মাহত আটাইতকৈ বেছি বুক সেল হৈছে বিক্রি হৈছে ফেব্রুয়ারি মান্থ আমি লিখিম ফেব্রুয়ারি নেক্সট বি নাম্বারত কি কৈছে What is the total number of books sold in the month of April and March? April and March multiply. Here, price after price, it will go for April and March. April and March milli kiman sell hoise. Ei duta jodi ami plus koru, B number answer hoi jabo 80 + 60. April and March milli kiman bikri hoise 140. 140 books ঠিক আছে নেক্সট সি নাম্বার কোশ্চেন নোট কি কইছে সি নাম্বার 2 হোয়াট ইজ দা ডিফারেন্স বিটুইন দা নাম্বার অফ বুক সোল্ড ইন জানুয়ারি এন্ড মার্চ তো জানুয়ারি আর মার্চ এই দুটার ভিতরত কোনটোত বেশি হইছে জানুয়ারি তো এই দুটা ডিফারেন্স লাগে তো ডিফারেন্স হলে আমার জানুয়ারিত আছে 80 - মার্চত বিক্রি হইছে 60 তো ইকুয়াল কিমান হবো আমার 20 books এর এটা কি আছে ডিফারেন্স আছে তো এ আমি क्वेश्चन নাম্বার 3 সলভ করিলু এতিয়া সলভ করিম क्वेश्चन নাম্বার 4 ইয়া क्वेश्चन নাম্বার 4 পড়ি লইছো দ্য ফলোইং টেবল শোস দ্য নাম্বার অফ স্টুডেন্টস অফ ক্লাসেস 6, 7, 8, 9 and 10 হু আর প্রেজেন্ট অন মানডে অর্থাৎ মানডেৰ দিনত প্ৰেজেন্ট থকা স্টুডেন্টৰ সংখ্যা 6, 7, 8 and 9 এই চাৰিটা ক্লাসৰ পাঁচটা ক্লাসৰ প্ৰেজেন্ট দিয়া আছে মানডে উপস্থিতি তো আমি এই চাৰ্টটো কি আছে ক্লাসে 6, 7, 8, 9, 10 আৰু নাম্বাৰ অফ স্টুডেন্ট প্ৰেজেন্ট কিমান আছে 65, 58, 75, 40, 35 তো আমাক কি কৈছে প্রিপেয়ার দা বার গ্রাফ ফ্রম দা চার্ট এন্ড আনসার দা ফলোইং কোশ্চেনস তো এই চাৰ্টৰ পৰা আমাৰ বাৰ গ্ৰাফ ড্ৰ কৰিব লাগে বা দণ্ডচিত্ৰ আঁকিব লাগে লগতে এই তিনিটা কোশ্চেনছৰ আনসাৰ কৰিব লাগে তো আমি প্ৰথমতে দণ্ডচিত্ৰ এই তালিকাৰ পৰা আঁকিব লাগিব বা বাৰ গ্ৰাফটো আঁকিব লাগিব তো দণ্ডচিত্ৰটো আঁকি লৈছো দণ্ডচিত্ৰ আমি কেনেকৈ আঁকিব লাগে এটা এক্স এক্সিসত এটা লাইন ড্ৰ কৰিব লাগে ইটো এক্স এক্সিস থাকে আৰু ইয়াৰ পৰা ওপৰৰ ফালে সিধা হোৱা নাই আমি স্কেল ইউজ কৰিব লাগিব সিধা কৰাৰ কাৰণে আৰু ইয়াতে মই স্কেল ব্যৱহাৰ কৰাৰ কোনো সুবিধা নাই ঠিক আছে तो इफाले आमी की करिम 1, 2, 3, 4, 5, 6, 7 आमार हाईएस्ट डेटा किमान आछे एटु चाइ लओ आमी टेबिलत 65, 75 आछे तो आमी जोदि 10, 10 करि लओ तने होले एटु होबो आमार 10 1 यूनिट इक्वल 10, 20, 30, 40, 50, 60, 70, 80 আৰু ইফালে আমি কি কৰিব লাগিব ঠিক একে ডিসটেন্সত আমি লাইন দিব লাগিব 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 আমি বার কি আছে তাতে ও বার নহয় ক্লাস আছে 6, 7, 8, 9, 10 তো ইফালে আমি আমার যেটো টেবিলত যেটো আছে নাম্বার অফ স্টুডেন্টস এই নাম্বার অফ স্টুডেন্টসৰ হিসাব হ'ব আমাৰ ইফালে এইটো হ'ব আমাৰ নাম্বাৰ অফ স্টুডেন্টস ঠিক আছে ভালদৰে লিখিব এটো মই বুজি পাইছে কেনেদৰে লিখিলো নাম্বাৰ অফ স্টুডেন্টস আৰু ইফালে আছে আমাৰ ক্লাसेस ঠিক আছে ইফালে হ'ব আমাৰ ক্লাसेस ক্লাস কি আছে 6 এটা বাদ দিব লাগিব এই দুটাৰ কাৰণে এটা ক্লাস এইটো বাদ দি প্লাই 7 এইটো বাদ যাব এইটো 8 এইটো বাদ এইটো আমাৰ 9 এইটো 10 তো এতিয়া আমি ডেটা ইনফৰমেশন খিনি লৈ প্লাই ক্লাস 6 क्लास सिक्स किमान प्रेजेंट আছে 75 तो 75 কত পায় ক্লাস 6 হত 75 হল 670 আর 65 হল 65 আছে দে এটু কিমান আছে 65 আছে ক্লাস 6 হত প্রেজেন্ট তো 65 হল 60 আর 70 এর মাঝত 65 আছে 65 ইয়ার মাঝত থাকে কারণ ইয়াতে 10 আছে টোটাল 10 ইউনিটস আছে তো আমি 5 হলে মিডলত হবো তো আমি ঠিক এই মিডলত এনেকো এটা স্কেল ধরি প্লাই লাইন টু এনেকই টানি লই তার পিছত আমি 6 অর জি দুটা ঘর আছে সেই দুটার লগত আমি অ্যাটাচ কৰি দিম স্কেল ইউজ কৰিব সিধা হ'ব ঠিক আছে মই কিন্তু হাতে দি ইউজ কৰিছো এনেকো আপোনালোকে কেতিয়াও ভুলতো মোৰ দৰে হাতে দি একা বেকা হাপৰ দৰে নকৰিব স্কেল ইউজ কৰিবই লাগিব দণ্ড হ'বই লাগিব ঠিক আছে দণ্ড চিত্ৰ বার তো আমি ইয়াতে কিমান পালো 65 পালো এটা ক্লাস 7 অত প্রেজেন্ট কিমান আছিল क्लास 7 অত প্রেজেন্ট আছিল 58 কিমানত পায় 58 60 এর একদম নিয়ারেস্ট কারণ ইয়াতে হবো 58 ইয়াতে 10 টা ইউনিট থাকে তার ভিতর দুটা ইউনিট তলত তো 58 আর 60 একেবারে ওসরত তো আমি স্কেল ধরি প্লাই ইয়াতে এনেকো এটা আজ দিব লাগিব আর হেই আসর পর আমি টানি প্লাই জয়েন করিব লাগিব এইটু ক্লাস 7 এর আমার হই গল কিমান আছে ইয়াতে 58 next 8 class 8 ot kiman present ase 75 8 class 8 ot 75 students present ase to ami 75 kot pay 80 aru 70 er middle ot thakibo 75 niso ami buji paiso etu yate scale loi play sidha kori 75 or sidha ami line eta lom agote तार पिছত ए फाले जॉइन करी दिम ठीक আছে এটু হল আমার 75 তার পিছত ক্লাস 9 অত কিমান প্রেজেন্ট আছে ক্লাস 9 অত প্রেজেন্ট আছে 40 এইটু তো 40 কত পায় 40 ক্লাস 9 অত 40 এইটু আমি স্কেল লৈ প্লাই সিধা কৰি আগতে এনেকুৱা আস এটা দিলাম 40 তাৰ পিছত এনেকৈ টানি দিম স্কেল দি এটু হ'ব আমাৰ 40 আৰু লাস্ট অত ক্লাস 10 অত কিমান প্ৰেজেন্ট আছে 35 আছে 30 আৰু 40 এর মিডলত আছে 35 তো আমি স্কেল লৈ প্লাই এইখিনিত আজ দি এইখিনি মছি দিছো তো এটু কিমান হল ইয়াতে আমাৰ 35 তো প্ৰথম যেটু প্ৰশ্নৰ পাৰ্ট হেখিনি আমি অলৰেডি সলভ কৰিলো যে আমি এটা বাৰ ডায়াগ্ৰাম ড্ৰ কৰিব লাগে হেটো আমি বাৰ গ্ৰাফ ড্ৰ কৰিলো এতিয়া এই প্ৰশ্নৰ উত্তৰ কেটা আমি দিব লাগে ইন হুইচ ক্লাস লিস্ট নাম্বাৰ অফ স্টুডেন্টস আৰ প্ৰেজেন্ট কোনটো শ্ৰেণী আটাইতকৈ কম ছাত্ৰ প্ৰেজেন্ট আছিল তো আটাইতকৈ কম আমি ইয়াৰ পৰা বুজি পাওঁ এটো 35 হৈ আছে কোনটো ক্লাছত 10 ত তো এ নাম্বাৰৰ आंसर হ'ব আমাৰ आंसर এ কিমান হবো ক্লাস 10 আমাক 35 কোয়া নাই আমার ক্লাসৰ নামটো কব দিছে লিখিব দিছে কোনটো ক্লাস ইন হুইচ ক্লাস লিস্ট নাম্বার অফ স্টুডেন্টস আর প্রেজেন্ট কোনটো শ্রেণীত আটাইতকৈ কম ছাত্ৰ উপস্থিত আছিল ক্লাস 10 নেক্সট বি নাম্বাৰটো কি কৈছে বি নাম্বাৰ আনসারটো কোশ্চেনটো আগতে হদিলাও হোয়াট ওয়াজ দা টোটাল নাম্বার অফ স্টুডেন্টস of the school present on that day সেই দিনাখন সম্পূর্ণ মিলি গটাইখিনি মিলি জিমান কেটা ক্লাস আছে কিমান জন ছাত্র প্রেজেন্ট আছিল তো আমি যদি প্লাস কৰিব লাগিব গটাইখিনি আমি যদি आंसर তুলিয়াব বিচাৰো 65 58 এইটো হল 767 8 অত 75 9 অত 40 আৰু 10 অত 35 একেটা প্লাস কৰিলে আমি যেটো পাম হেটোই হ'ব উত্তৰ বি নাম্বাৰৰ টোটাল স্টুডেন্টস কিমান প্রেজেন্ট আছিল আমাক কৈছে 5 plus 8 13 plus 5 13 plus 5 18 plus 5 23 3 carry 2 6 5 11 7 18 19 20 21 22 25 26 27 অর্থাৎ 273 এই যোগটো হয়তো ভুল হ'ব পাৰে মোৰ আপোনালোকে ভালদৰে চাই লব দেই मोर मत एते आमी किमान पालो 273 पालो टोटल प्रेजेंट आसिल हिदिना 273 स्टूडेंट्स ठीक है তো এই প্লাসটো ভালদৰে আকো চাই লব আপোনালোকে কোনটো জিকেটা আমাৰ ইয়াতে ভ্যালু দি আছে গটেকেটা প্লাস কৰিলে যেটো পাম আমি হেইটো आंसर হ'ব বি নাম্বাৰৰ সি নাম্বাৰত কি কৈছে হোৱাট ওয়াজ দা টোটাল নাম্বার অফ প্রেজেন্ট স্টুডেন্টস অফ দা ক্লাসেস 9 and 10 from the table what was the total number of present students of the classes 9 and 10 অর্থাৎ 9 আর 10 মিলি কিমান জন ছাত্র প্রেজেন্ট আছিল হেইখিনি কথা ইয়াতে কৈছে টেবিলৰ পৰা 9 ত আছিল 40 আৰু 10 ত কিমান 35 দুটা মিলি কিমান কইছে আমাক কিমান হবে आंसर টু 75 তো এইটো आंसर সি নাম্বার आंसर 75 সি নাম্বার 75 তো এইখিনিতে আমি क्वेश्चन নাম্বার 3 আর 4 সলভ করিলো এতিয়া হেকটু क्वेश्चन আছে क्वेश्चन নাম্বার 5 তো আহক সলভ কৰিছো क्वेश्चन নাম্বাৰ 5 ইয়া क्वेश्चन নাম্বাৰ 5 ভালদৰে পঢ়ি লৈছো The following table shows the number of girls of a school for 5 years অর্থাৎ তালিকা এখন দিছে আর ওই তালিকাত 5 বছৰত এখন বিদ্যালয়ৰ ছোৱালী অৰ্থাৎ ছাত্ৰীৰ হিসাব এটা দিয়া আছে তো ইয়াৰ হল 2008 number of girls আছিল 200 2009 ত আছিল 350 2010 ত girls আছিল 400 2011 ত girls আছিল 250 আৰু 2012 ত আছিল girlsৰ সংখ্যা কিমান অৰ্থাৎ ছাত্ৰীৰ সংখ্যা 420 তো draw a bar graph of the data given on the table এই টেবিলৰ পৰা যিখিনি data আছে সেই data দ্বাৰা আমি কি কৰিব লাগে bar graph এটা draw কৰিব লাগে তো bar graph draw কৰা ইতিমধ্যে আমি শিকিছোৱে প্ৰথমতে কি কৰিব লাগে তলত এটা লাইন এনেকৈ দিব লাগে x অক্ষ বুলি কোৱা হয় ইয়াক আৰু ইফালে সিধা হোৱা নাই সিধা কৰি দিব স্কেল ইউজ কৰি প্লাই ইয়াতে খুব প্ৰবলেম সিধা কৰাটো গ্ৰাফিক্স বৰ্ডত তো যেহেতুকে ভ্যালু বৰ ডাঙৰ ইয়াৰ আগৰ অংকটোত কিন্তু এটা মিস্টেক হৰুকে কৰা হৈছে আমাৰ ইউনিটটো তাতে লিখা হোৱা নাই কিন্তু ইয়াতে আমি লিখিম তাতো আপোনালোকে হেতু লিখি দিব তাতে আছিল 1 ইউনিট লেংথ ইকুয়াল 10 স্টুডেন্টস ঠিক আছে তো ইয়াতে আমি লিখিম এইফালে যেটো আছে তাতে হবো হাইয়েস্ট কিমান আছে 420 তো আমি 500 লৈকে লিখিব লাগিব এটা ইউনিটত আমি 100 লম 1 200 ইয়াতে হবো 300 400 500 তো আমি ইয়াতে লিখিম 100 200 300 400 500 তো এই হিসাবটো एक्चुअली আমি ইয়াৰ পৰা লওঁ কাৰণ ইয়াতে যদি ডাঙৰ হয় তেনহলে সেই হিসাবত আমি ইউনিট লব লাগে হৰু হলে কেতিয়াবা 5 ধৰিছো ইয়াৰ আগতে বা তাতকৈ অলপ ডাঙৰ হলে 10 এইবোৰ ধৰিব লাগে কিন্তু ইয়াতে 100 লৈকে আহি পাইছে গতিকে আমি 100 লৈকে ইয়াতে ইউনিটত লম তো ইয়াতে স্কেল বুলি এটা কথা আমি লিখিব লাগে ইয়াৰ আগতে মই ভুলতে এইটো লিখা নহল তো স্কেল SCALE অলপ খেলি মিলি হৈ গল ভালদৰে লিখি লৈছো আমি এইটো লিখাটো খুব জৰুৰী দেই স্কেল হল যে 1 ইউনিট লেংথ ইকুয়াল 100 আকো মিস্টেক করিলো 1 ইউনিট লেংথ ইকুয়াল 100 গার্লস ঠিক আছে 1 ইউনিট লেংথ ইকুয়াল 100 গার্লস তো আমি ইফালে লিখিম নাম্বার অফ এই কথাখিনি তো ইফালে লিখিব লাগে নাম্বার অফ গার্লস আৰু তলত আমাৰ যেটো হিসাব হবো ইয়াতেও ঠিক জিমান দূৰে দূৰে ইয়াতে দিছো হেনেকুৱা দূৰত্ব মেইনটেইন কৰিলে ভাল কম বেছি হলে একো নাই 2 3 4 5 6 7 1 1 2 3 4 5 ইয়ার্স হ'ব লাগে তো আমি ইফালে লিখিম ইয়ার ইফালে হবো আমার এই ইয়ার্স তো প্রথম ইয়ার্সত আছে 2008 এটা এরিয়া বাদ দিব লাগিব এটা পার্ট নেক্সট পার্টত আমি লিখিম 2009 নেক্সট এটা পার্ট বাদ দি প্লাই 2010 আর এটা পার্ট বাদ দি প্লাই 2011 আৰু এটা পাৰ্ট বাদ দি প্লাই নেক্সট পাৰ্টত 2012 তো এতিয়া আমাক হিসাবটো আমি ইয়াতে উপস্থাপন কৰিম বা ৰিপ্ৰেজেন্ট কৰিম 2008 ত গাৰ্লসৰ হিসাব কিমান আছিল সংখ্যা কিমান আছিল 200 তো 200 কত পাই ইয়াতে আৰু 2008 এইটো তো এই স্কেলৰ সহায়ত বা ৰুলাৰৰ সহায়ত আমি এইটো সিধা কৰি এটা আজ দি প্লাই এই 200 ৰ লগত মিলাই প্লাই এইটো আমি কি কৰিব লাগিব এইটো এক্স্যাক্টলি হোৱা নাই ইফালে আহিব ঠিক আছে আপোনালোকে মুঠতে সিধা কৰি প্লাই আজটা নিব ৰুলাৰ ইউজ কৰি প্লাই নেক্সট আমি এইটো কি 200 2008 ত 200 2009 ত কিমান আছিল 350 350 400 আৰু 300 ৰ মাজত হ'ব 350 তো স্কেল বা রুলার লৈ প্লাই ইয়ারে সিধা সিধে আমি আসটা টানি লম তার পিছত তারপর আইফেলে জয়েন কৰি দিম আপোনালোকে সদায় পেন্সিল ইউজ কৰিব ড্ৰ কৰাতে আৰু সিধা তো কৰিব লাগিব স্কেল ইউজ কৰিলে বা ৰুলাৰ ইউজ কৰিলে সিধা হ'বই 2010 ত গাৰ্লছৰ সংখ্যা কিমান আছিল 400 400 কত পায় এই টু 400 তো আমি 400 ৰ লগত ৰুলাৰ ফিক্সড কৰি প্লাই আজ দিলম তার পিছত ইফালে Next 2011 of 250. 250 code pi 300 or 200 or middle of the 250. Tommy ruler low apply by scale low apply. Sidha kata as dim. Reply tar logot ami neke bonailom. Take a set on the adult. Next 2012 of Kimasa 420. 420, 400 at koi all basi. Can you imagine 100 as so just 20 hole all of এইখিনি মানত তো আমি স্কেল ইউজ কৰি প্লাই তাৰ লগত আমি ফিক্স কৰি এনেকে আছটা দিলম তাৰ পিছত এইফালে এইটো সিধা হোৱা নাই কিন্তু আপোনালোকে নিশ্চয় বুজি পাইছে তো এইখিনি আমাৰ স্কেল তো ইয়াৰ আগৰ যেটো আমাৰ কোশ্চেন নম্বৰ 3 4 আছিল তাতে স্কেলটো কি লিখিব 1 ইউনিট লেংথ ইকুয়াল 10 স্টুডেন্টস লিখিব আৰু ইয়াতে আমি কি লিখিলো 1 ইউনিট লেংথ ইকুয়াল 100 স্টুডেন্ট এইটো এই স্কেলটো লিখাটো খুব জৰুৰী কিন্তু মই ভুলতে আগটো লিখা নহল তো ইয়া আছিল আমাৰ কোশ্চেন নম্বৰ 5 ত এইখিনি কৰিব লগা আছিল জাস্ট এই তথ্যখিনিৰ পৰা বা ডেটাখিনিৰ পৰা আমাক বাৰ গ্ৰাফটো ড্ৰ কৰিব দিছে আমি বাৰ গ্ৰাফটো ড্ৰ কৰিলো তো ইয়া আছিল পেজ নম্বৰ 183 ৰ শেষৰটো কোশ্চেন ইয়াৰ লগে লগে চ্যাপ্টাৰ 9 আমাৰ সমাপ্ত হ'ল ইয়াৰ পৰৱৰ্তী ভিডিঅত লৈ আহিম চ্যাপ্টাৰ 10 तो आजिर भिडियो तीमाने आको लग पाम नेक्स्ट भिडियो तेतियालके धन्यवाद क्लास 6 और मैथमेटिक्सर प्रतिटो लेसनर आटाइकेटा अंकर समाधान पाবলৈ मोर এই চ্যানেলটো সাবস্ক্রাইব কৰক आको लग पाम नेक्स्ट भिडियोर হইতে তেতিয়ালৈকে ধন্যবাদ